আপোনালোকক স্বাগতম জানাইছো মোৰ ইউটিউব চেনেললে ফ্ৰেন্ডছ আজি আৰু এটা ব্লগ লৈ আপোনালোকক স্বাগতম জানাইছো আৰু মোৰ লগত আছে ভাইটি ইফালে আছে পাপু পাপু কি লুকাই আছে লুকাই নাই জুতা নিকৈ আৰু ফ্ৰেন্ডছ আজি এটা মানে আমাৰ মৰিগাঁও টাউনত এটা জিম ওপেনিং কৰিব আৰু হেতু কাৰণে আমি মানে আমি তিনটায়ে তাত যাম আৰু আমি তাতে জিমো কৰোঁ মানে আগতে জিমটো মানে বেলেগ সাইডে আছিল এতিয়া মানে বেলেগলৈ শিফট কৰিব হেতু কাৰণে ভাবিছো আপোনালোক মানে এতিয়া শিফট কৰোঁতে কি কি নতুন বস্তু আহিছে আৰু কি কথা গোটেইখিনি আপোনালোকক দেখুৱাম হেতু কাৰণে আপোনালোকে ভিডিঅ'টো একদম শেষলৈ চাই থাকিব আজি বহুত ইণ্টাৰেষ্টিং ভিডিঅ' হ'ব আৰু যোনে যোনে মানে জিম লাভাৰ হয় সিহঁতৰ কাৰণেতো আজি আৰু আৰু ভাল আৰু বলক ফ্ৰেণ্ডছ নহ'লে বেছি দেৰি নকৰোঁ ব্লগটো আৰম্ভ কৰোঁ ফ্ৰেণ্ডছ আহি পালোঁ জিমৰ ওচৰত এয়া চাওক এতিয়া মানে ফিটা কাটিব অলপ ফিটা কাটোৱাখিনি আপোনালোকক দেখাওঁ বেক কেমেৰাটি দেখাই আছোঁ আজি নতুন ভৱনটো উদ্বোধন কৰিবলৈ ভাইটি আজি বাছ আহিছে সকলোৱে সহযোগ কৰিব ফ্ৰেণ্ডছ জিমটো আপোনালোকক মই পিছত গৈ পেলাই মানে ভিতৰখন গোটেইখন দেখুৱাম আৰু ইয়াত মানে ট্ৰেইনাৰজনৰ লগত আৰু তাতে জিমৰ অনাৰ লগত কথা পাতিম আগে কিবা কিবি খাই লওঁ অলপ তাৰপিছত বাকীখিনি কথা পাতিম আৰু ক'ত লাহন্দা সেয়াত আৰু খোৱা বোৱা তাত দি আছে সেই হ'ল আমাৰ অনাৰ লাহন্দাক সুধিম অলপ পিছত মানে জিমৰ কথা গোটেইখিনি আগে কিবা কিবি খাই লওঁ খোৱা বোৱা ব্যৱস্থা কৰিছে এইফালে বনাই আছে ইয়াত এইফালে পাপু আৰু ভাইটি বহি লৈছে খাবলৈ খাই বৈ লওঁ তাৰপিছত আপোনালোকক গোটেই জিমটো দেখুৱাম আৰু গোটেইখিনি কথা জনাম হেল্ল' ফ্ৰেণ্ড আজি হৈছে আমাৰ পুৰি ভাজি চেলেঞ্জ লগত আচাৰ আছে পুৰি ভাজি চেলেঞ্জ আহি পেলাই পুৰি ভাজি চেলেঞ্জ লগত আচাৰ আছে আৰু লগত কিবা চব্জি আছে মিক্স আহক চেলেঞ্জটো এইটো এনে কমেডি কৰিছে অলপ ফানি মেইন হ'ল জিম লঞ্চিং আজি জিম অ'পেনিং ফ্ৰেণ্ডছ এতিয়া বলক ভিতৰলৈ যাওঁ সোমাই যাওঁ আৰু আপোনালোকক তাত জিমৰ মানে গোটেইখিনি দেখাওঁ লেডিজটো কোনফালে কৰিব আৰু জেণ্টছবিলাক কোনফালে কৰিব বলক এতিয়া ভিতৰত সোমাই যাওঁ সোমাইছোঁ এইফালে চাওক এইফালে আছে ৰাজীৱ দা আৰু ৰাজীৱ দাৰ লগত পিছত কথা পাতি আছোঁ আমি আগে বস্তুবিলাক দেখাই লওঁ এইটো হ'ল লেডিজৰ এইটো লেডিজ হয় মানে এতিয়া অলপ মা মানে ভালকৈ ফিট কৰা নাই বস্তুবিলাক ফিট কৰিব আজিৰ ভিতৰত কৰি দিব অপেনিং হৈছে যদি ভাটিবেলালৈতো জিম কৰিব পাৰিব আৰু ইফালে আছে পাপু ইফালে আছে ভাইটি আৰু ইফালে ৰাজীৱ ইফালে ৰাজীৱ দা ফটো মৰা হৈ আছে বঢ়িয়া বঢ়িয়া বনাইছে দেই আৰু ইফালে এইবিলাক চাওক এইটো চেজৰ হ'ব ন চেজ চেজৰ আৰু ইফালে এইটো বাইচেপৰ এইবিলাক ডাম্বেলবিলাক আৰু সেইবিলাক প্লেটবিলাক চবফালে আইনা ফিট কৰি দিছে ন এইবিলাক ডাম্বেলবিলাক ইয়াত এডমিশ্যন ফিজটো কিমান আৰু কিমানৰ পৰা কিমান টাইমিং গোটেইখিনি সুধিম মই আমি
Hello, bathroom. Mana? Hello, kia. Itu bathroom. Bathroom. Ada look di dulu. Ya, sah zimut lagi ya gol mana? Ahi. Eh, bhai, kamu good lah. Ini kalau Maria sah, mana zimut lagi gol lagi? Enaknya. Ya, sah bodybuilder. Eh, enak apa body bawa pahle, halal lagi lote. Nai no enak apa body. Enak apa body nai kia? Bawa apa kosto koyo lagi bawa apa? Papun disina. Kosto lagi mana lagi? Ya, sah, kamu bhai kia Maria deh kah bawa? Wah, pura begot lagi wes ahi. Karena evening gym koi, itu ya kali just try koi ya sir. Friends, itu ya kami Rajibda loko cinaki home, mana pro Rajibda, mana ekalnya Rajibda sir. Rajibda, itu ya mana pertama itu hal, zoom belak mana beginner, nutun ke gym otahibo, kau itu mana ki koi bolaibo, pertama exercise tuh kau tuh. Beginner sih sabe, ya tuh instructor itu koi di bawah kenapa ki koi bolaibo. So mungkin apa mau deh, pertama ahi allo, mana kenapa start kuri exercise itu kita kuri itu, pertama warm up kuri boleh, joint mobility kuri boleh, stretching kuri boleh, tapi setelah lain itu machinery exercise itu, trainer aku dulu kalau pernah start kuri, kan mau dia lah nanti, so trainer aku dulu kuri lah lebih bagus kan, beginner sih orang. Aduh, mana diet tu kiri over deh, mana jam belak beginner belak over. Diet tu, ekhnya diet mana yang sih basi khawal aja. Mana healthy food or prasar tu boleh. Masalah susu lagi sih mahal. Masalah tu pemikir tak leh. Okay, apa boleh? Beginner bilang apa boleh? Mana? Beginner, kita actually protein intake tu boleh kau mahu protein jadi orang mana healthy diet tu boleh. Hmm. Healthy diet boleh boleh jadi fruits, egg, chicken, fish, apa boleh? Kau boleh. Kau mahu food kau mahu. Hmm. Kau bayar basicnya apa? No. Beginner mana yang kau kau Bukan kalau orang yang mana dah kalah, no. Karena kita student pura ni pura, wah, bah, school, college, or kerana kita time nak bayar, bayar untuk kelas. Kita tu nak bayar bayar tu pun kiri boleh, halal orang orang pura tu fitness orang pura tu juga, kawan interest asal dia halal fitness, halal boleh tahu mana mungkin apa. ATR pura tu dia orang. Thank you Rajibda, abu ni ini time dia kena ama. Aro. Friends, ama lover asal owner, Lahonda, Lahonda. Hi. জিম টু আপুনি মানে ফিস টু কিমান কে আৰু ইয়াৰ টাইমিং টু অলপ কৈ দিব এনে জিম টু এডমিশন ফিস আছে 1000 মান্থলি আছে যদি টেডমিল লয় 500 আৰু যদি টেডমিল নলয় তেতিয়া 400 ইয়াত কোনো বাধ্যবাধকতা নাই যদি কোনোবা যদি আগবেলা আহিব নোৱাৰে আগবেলা আহা মানুহ থাকে পিছবেলা আহিব নোৱাৰে আগবেলা আহিব ইয়াত মানে শিডিউল হিচাপে কৰিব মোটামুটি এক ঘন্টাত মান দিয়া যায় আৰু এনে লাহনদা জিমটো মানে পুৰা ফ্রি একদম ধুনিয়াকে আপোনালোকে আজাদিত কৰিব পাৰিব পাপা গুমা ৰাতি ৰাতি পাপা খোলাৰ পিছত দিনটো বন্ধ নহয় ৰাতি 9টা বজাত বন্ধ কৰি দিওঁ অ আৰু যদি কোনোবা আগবেলা আহিব নোৱাৰিলে কিবা কামত তেওঁ খাতিবলা কৰিব পাৰিব এয়া সুবিধা আছে আৰু লাহনদা জিমটো একদম বহুত ধুনিয়াকে বনাইছে থ্যাংক ইউ দে লাহনদা থ্যাংক ইউ থ্যাংক ইউ জিমটো বনোৱা কাৰণে ধুনিয়াকে বনাইছে আৰু ফ্ৰেণ্ডছ আজিলৈ বাই বাই আৰু এটা নেক্সট ব্লগত লগ পাম আৰু বাই বাই